নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ আপোনালোকৰ সন্মুখত লৈ আহিছোঁ ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। তো মই নতুন চেনেলটো বৰ্তমান আপলোড কৰি দিয়া হ'ল, ছাগলী পালন এটা লাভদায়ক ব্যৱসায়। তো আপোনালোকে যোনে যোনে মানে চাইছে মোৰ ভিডিঅ'বিলাক ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মানে ইয়াত নতুন নতুন ভিডিঅ'বিলাক মই আপলোড কৰি থাকোঁ। আৰু এটা মানে নিকুঞ্জ ছাৰ আৰু মোৰ মানে আমাৰ কেইজনমান মানুহে এটা মুহিম হয়, বিশেষকৈ মানে আমাৰ অসমৰ যি জনসাধাৰণ শিক্ষিত নিবনুৱা কিছুমান আছে, সিহঁতে কি হয় মানে সিহঁতে পশুপালনৰ বিষয়ে বহুত পিছপৰা, কৰিব বিচাৰে কিন্তু কৰিব পৰা নাই, নলেজ নাই। তো আমি এটা এনেকুৱা মুহিম ষ্টাৰ্ট কৰিছোঁ, চবেই মানে মিলিজুলি আমাৰ অসমখনত পশুপালনৰ ক্ষেত্ৰত আমি আগবঢ়াই নিবৰ কাৰণে। তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্লিজ, আৰু লাইক কৰিব, কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ মানে উৎসাহ পাওঁ, লাইক কৰিলে উৎসাহ পাওঁ। তো সেইকাৰণে প্লিজ ছাবস্ক্ৰাইব আৰু লাইক কৰিব। তো আজিৰ টপিকটো হৈছে কি, ছাগলী যেতিয়া আপোনাৰ বাহিৰৰ পৰা আহে, ছাগলীটো বাহিৰৰ পৰা অহাৰ পিছত তাৰ কি হয় মানে নিমুনিয়া হয়, প্ৰায় ছাগলী নিমুনিয়া হয়। তো মানুহ কিছুমানে কয় কি ছাগলী বাহিৰৰ পৰা অনাৰ পিছত নেবাচে, মই বচাব নোৱাৰিলোঁ, ছাগলী বাহিৰৰ বস্তু আনিছিলোঁ মই বচাব নোৱাৰিলোঁ, হেন তেন সেই কিবা কিবি কয়। তো সেইটো মানে ডাউটটো আজি মই ক্লিয়াৰ কৰি দিওঁ, ছাগলীটো কি হয়, কিহৰ কাৰণে নিমুনিয়াটো হয়। ছাগলীটো মেইন হয় কি, তাৰ সি তিনিদিন চাৰিদিন ট্ৰেইনত আহে, ট্ৰেইনত অহাৰ পিছত কি হয় তাৰ মানে তিনিদিন চাৰিদিন সি একো খাব নাপায়, খাব নাপালে মানে তাকে পাকস্থলীটো মানে ভোকত যেনে গেষ্ট্ৰিক হয়, গেষ্ট্ৰিক হোৱাৰ পিছত গেছ হয় আৰু তাৰপিছত কমজুৰি হৈ যায়, বি কমপ্লেক্সৰ বি কমপ্লেক্স নাইকিয়া হয় গাত। তো তাক মানে কি কৰিব লাগে, সি আহি পায় যেতিয়া ঘৰত আহি পাইছে মানুহবিলাকে লগত লগত পানী দি দিয়ে, পানীটো দিব নালাগে, এদিন দিব নালাগে, তাৰপিছত গৰম পানী দিব লাগে। তো নিমুনিয়া হৈ যায়, হয় প্ৰায় হৈ যায়। তো কি বচাবলৈ কেনেকৈ বচাব লাগে, ছাগলীটো ঠিক কেনেকৈ কৰিব লাগে, আৰু নিমুনিয়াৰ লক্ষণ কি মই আপোনাক কওঁ শুনক। নিমুনিয়া হোৱাৰ লগে লগে ছাগলীটো কি হ'ব, চবতকৈ প্ৰথমে সি থুপুৰি খাই থাকিব, কোচ খাই থাকিব, আৰু সি নুশুৱে আৰু কি হ'ব, তাৰ গাৰ ভোৰবিলাক লোমবিলাকত দাং খাই থাকিব আৰু কাঁহি থাকিব। তাৰপিছত নেক্সট লক্ষণটো কি হ'ল, তাৰ নাকত সিয়ন বাঢ়ি হৈ থাকিব, আৰু মানে মুখখন ছালবিলাকত, মুখৰ ভিতৰত আপুনি মুখখন মেলি চাব, এনেকৈ মুখখন মেলি চাব, দাঁতৰ কি আলুবিলাকত মানে ছাল গৈছে, বগা বগাকৈ ছাল যাব, জিভাখনত ছাল যাব, এইবিলাকত চব ৰঙা ৰঙা বগা ৰঙা বগা ছালবিলাকৰ ছালবিলাক চিঙি চিঙি যাব। তো সেইটো হৈছে নিমুনিয়াৰ লক্ষণ। তো ইয়াৰ কি হয় মানে মুখৰ ভিতৰৰ পৰা লৈ পেটৰ একে পাকস্থলীলৈ চব এইবিলাক বস্তুবিলাক চব ফুলি যায়, সিহঁতৰ চব একেই হৈ যায়। তো ইয়াত আমি কি কৰিব লাগে, চবতকৈ প্ৰথমে মই আপোনাক কওঁ, নিমুনিয়া হোৱাৰ লগে লগে চবতকৈ প্ৰথমে যদি ছাগলীজনী আপোনাৰ গাভিনী নহয়, আপুনি গম পাই গ'ল মোৰ ছাগলীজনী নিমুনিয়া হৈছে, তো গাভিনী নহয়, তো চবতকৈ প্ৰথমে আপুনি মাৰিব কি ঔষধকেইটা কৈছে, চাৰিটা ঔষধ আপুনি মাৰি দিব লাগে। চবতকৈ প্ৰথমে আপুনি কি দিব, এইটো পটাছ, পটেছিয়াম বুলি কয় ইংলিছত, আমি অসমীয়াত পটাছ বুলি কওঁ। এই পটাছটো আধা কাপ পানীত ইমানখিনিমান পটাছ ল'ব আপুনি, ইমানখিনিমান মানে ল'লে অলপমান ঠিক ঠাক লৈ মিলালে ভালকৈ, মিলোৱাৰ পিছত কি হ'ব, এটা কপাহ এইটোকো ল'লে, কপাহটোকো লৈ ভালকৈ মিলালে, তাক ভালকৈ ঘূলিলে, ঘূলি মুখৰ ভিতৰত মানে যিবিলাকত দাগ হৈছে দাগবিলাকত এনেকৈ কপাহটোত লাহে লাহে ঘঁহি দিলে, ভিতৰ ভিতৰত এনেকৈ ঘঁহি দিলে, ঘঁহি দিয়াৰ পিছত মুখৰ ভিতৰত গুচি যাওক, একো নাই, অলপমান মুখৰ ভিতৰতো যাব দিয়ক, মানে যিবিলাকত তাৰ ডিঙি নলীত আছে, ডিঙি নলীটোত থকাখিনি চাফ কৰিব। তো তিনিদিনমান লাগাতাৰ আপুনি আগবেলা বা ভাটিবেলা তিনিদিনমান দি দিলে একদম ফুল ক্লিয়াৰ হৈ যাব, তাৰপিছত সেইটো দিব এক নম্বৰতে। তাৰপিছত নেক্সট কি হ'ল, ছাগলীজনী যেতিয়া আপোনাৰ মানে গাভিনী নহয়, তেতিয়াহ'লে আপুনি কি কৰিব, ডেক্সনা দি দিব, ডেক্সনাটো দি দিব, 2 ml দিব, ডেক্সনা 2 ml দিব যদি গাভিনী নহয়। ডেক্সনা 2 ml দিলে লগত লগত ছাগলীজনী কি হ'ব মানে জ্বৰ গা বিষ সেইবিলাকত একদম লগত লগত কমিব। আৰু যদি মানে গাভিনী হয়, যদি গাভিনী হয় তেতিয়া ছাগলীজনী আপুনি কি দিব, মেলানক্স প্লাছ সেইটো দিব, এইটো 1 ml দিব, মেলানক্স প্লাছটো আপুনি 1 ml দিব। যদি বেছি মানে বেয়া তেতিয়া আগবেলা 1 ml দিব, ভাটিবেলা 1 ml দিব। তাৰপিছত ইয়াৰ লগত এণ্টিবায়'টিক যিটো হয় মনছেফ যদি 50 ml হয়, 500 ml হয়, তেতিয়া আপুনি 3টা মাৰিব দিনে, এটা এটাকৈ 3 দিন 3টা মাৰি দিব। আৰু যদি মানে 250 ml হয় তেতিয়াহ'লে আপুনি কি কৰিব, ইয়াক 6টা মাৰিব লাগিব, ঠিক আছে। তো একদম চিম্পল হয়, ভয় খাব নালাগে, আপোনাৰ ছাগলী ভাল হৈ যাব নিশ্চয়, 2-3 দিনৰ পিছত ঘাঁহ খাবলৈ ল'ব। আৰু যদি গাভিনী নহয় আপুনি ডেক্সনা মাৰি দিব, আৰু এইকেইটা যিকেইটা কৈছোঁ এইকেইটা দি দিব, আৰু ছাগলীজনীক পাৰিলে ঠাণ্ডাভাৱে বচাব, কাৰণ এই ঠাণ্ডা ছিজনতে হয়, বাকী গৰম ছিজনতো সেনেকুৱা একো নহয়, ঠাণ্ডা ছিজনতে হয়। তো সিহঁতক মানে আপুনি যিটো ৰাতি বস্তা কাটি ধুনীয়াকৈ বস্তাটো পিন্ধাই ৰাখিব, ডিঙি পেনে পৰা এনেকৈ পেটৰ পেনে বান্ধি পেলাই ধুনীয়াকৈ পিন্ধাই ৰাখিব, তো একো টেনশ্যন নাই, আপোনাৰ ছাগলী ভালে ল'ব। তো ভিডিঅ'টো মানে মোৰ মেইন মকছদ হ'ল কি,
মেইন মকছদ হ'ল কি আমাৰ মানে যিবিলাক অসমৰ মানে মানুহবিলাকে ফাৰ্ম কৰিছে, জনসাধাৰণৰ ফাৰ্ম কৰিছে, তো সিহঁতে নাজানে, নাজানে কিছুমান কথা আছে সেইবিলাক মোক সুধি ল'ব, একো নাই, মই ডিচক্ৰিপশ্যনত মোৰ নম্বৰটো দি দিম, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ, এইটো চাওক এনেকুৱা আহিব বটলটো, আৰু এই ঔষধটো চাওক, মই আজি মানে এজনী ছাগলীটো বৰ্তমান মোৰ অলপমান মানে গা ইমান ঠিক নহয় তাই, ভাল হৈছে, তো হ'লেও মানে দেখাই আছোঁ কেনেকৈ কি কৰিব লাগে, দি আপোনাক ডেমো বুলিয়ে ধৰক, ডেমোৰ কাৰণে দি আছোঁ, চাওক এইটো ঔষধটো এনেকুৱা, এইটো আপোনাৰ এইটো চিঙি ল'লে এইটো মনোচেপটো হয় যিটো মানে এণ্টিবায়'টিক মনোচেপটো হয়, তো ইয়াৰ পৰা আপুনি পানী 2 ml ল'লে, যদি সৰু ছাগলী হয় তেতিয়াহ'লে আপুনি বেবি চিন্স ল'ব, যদি সৰু ছাগলী হয় তেতিয়া আপুনি বেবি চিন্স ল'ব, টু এম এল ল'লে পোষ্ট কৰিলে এইটো চিম্পল হয়, বেজী দিয়াটো একদম চিম্পল হয়, চবে পাৰিব, অলপমান খালি টেনশ্যন ল'ব লাগে কেনেকৈ কেনেকৈ কি হৈছে, হা তো আপুনি এইটো ভালকৈ মিলাই ল'লে চাব মিলিছেনে নাই, মই ভাবোঁ কি মানে আমাৰ অসমৰ যিমান আমাৰ অসমীয়া মানুহবিলাকে যিমান মানে চাওক আমি কি কৰি আছোঁ, বিহাৰৰ মানুহক আৰু বাংগাল ৱেষ্ট বেংগাল আৰু বিহাৰৰ মানুহক কি আমি পইচা কমাই দি আছোঁ, মানে কেনেকৈ চাওক ক'ব বিচাৰোঁ, তেওঁলোকে আজি অসমত যিমান মানে ছাগলী চাপ্লাই আহে পুৰা নৰ্থ ইষ্টত, অসম বুলি নহয় পুৰা নৰ্থ ইষ্টত আমাৰ অসমৰ ছাগলী নাই, চব বিহাৰ আৰু ৱেষ্ট বেংগালী দিয়ে, তো মানে আমাৰ পশুধন কি কোনে লৈ গৈছে, সিহঁতে লৈ গৈ আছে, তো সেইটোৱে আমি অসমৰ পইচাটো আমি অসমতে ৰাখিম, কিহৰ কাৰণে বেলেগত যাব দিব লাগে, কাৰণ আজি মই 3 বছৰ হ'ল ফাৰ্মিং কৰি আছোঁ, 3 বছৰ ফাৰ্মিং কৰি আছোঁ, মোৰ যথেষ্টখিনি এতিয়া বৰ্তমান অভিজ্ঞতা হৈছে, আৰু মই মানে ঠিক ঠাকে আৰ্নিং কৰি আছোঁ হা ফাৰ্মৰ পৰা, তো আশা কৰোঁ আপোনালোকে সেনেকুৱাই কাম কৰে, কৰি পইচা আৰ্নিং কৰক, একো নাই, ভিডিঅ'টো লম্বা হৈছে অলপমান, আপোনালোকে বেয়া নাপাব, চাব প্লিজ ভিডিঅ'টো চাব, তেতিয়াই বুজি পাব কেনেকৈ কি হয়, আৰু এইটো বেজী যেন আপোনাৰ ক্ষীৰটো দিব পাৰে, ক্ষীৰটো দিব পাৰে আৰু মাংসটো দিব পাৰে হা, তো আপুনি চাই ল'ব ছাগলীজনী কেনেকুৱা কি অৱস্থা, আৰু ক্ষীৰ মানে ক্ষীৰ চবেই বিচাৰিব পাবলৈ টান হ'ব, মানে ক্ষীৰটো ছাগলী ক্ষীৰবিলাক হ'ল, তো যিটো এক্সপাৰ্ট হয় সিহঁতে ক্ষীৰত দিব লাগে, তো আমিতো মানে মাংসতে দিম, মই হ'লেও মানে মইতো কোৰ্চ কৰিছোঁ, এইবিলাকতো কোৰ্চ কৰিছোঁ, 15 দিনৰ কোৰ্চ কৰি আহিছোঁ, কিন্তু হ'লেও মানে মই ইমানো এক্সপাৰ্ট নহয়, ইমানো এক্সপাৰ্ট নহয়, দুজনী হৈছিলে বেমাৰ, এইজনী ভাল হৈ গ'ল, পুৰা ফিট হৈ গ'ল, এই অলপমান আছে, তো একদম চিম্পল হয় ছাগলীজনী, অলপমান এনেকৈ টানি ল'ব, তাৰপিছত যেতিয়া বেজীত পোষ্ট কৰিব চাওক, এনেকৈ মাকনি চালে ঢিলা চালে, ঢিলা চাই পেলাই বেজীটো পোষ্ট কৰিলে, তো আপুনি এবাৰ ৰিভাইজ বেজীটো টানি চাব হা, যদি মানে আপোনাৰ তেজ আহিছে তেতিয়া আপুনি মানে এডাল ক্ষীৰ আছে, আপুনি দেখুৱাইছোঁ মোক দেখুৱা, এডাল ক্ষীৰ আছে, সেইডাল ক্ষীৰত নিদিব, সেইডাল ক্ষীৰত দিলে কি হয়, সেইডাল সেইডাল ক্ষীৰত দিলে আপোনাৰ ছাগলী পেৰালিছ হৈ যাব হা, সেইডাল ক্ষীৰত নিদিব, ছাগলী আপুনি মানে কি হয় এই মাংসত দিব, মাংসত দিব তেতিয়া একো প্ৰব্লেম নাই, অলপমান এনেকৈ ভৰি চৰি দাঙিব পাৰে, তো বাকী একো প্ৰব্লেম নাই, ঠিক হৈ যাব আপোনাৰ ছাগলী, তো আপোনালোকে চালে চাগে বুজি পালে কেনেকৈ কি কৰিব লাগে, আৰু নেক্সট ইয়াৰ পিছত আপলোড কৰিম মই PPR কেনেকৈ দিব লাগে, ইয়াৰ পিছত গডফক্স দি আছোঁ মোৰ ছাগলীক, তো গডফক্স কেনেকৈ দিব লাগে সেইবিলাক আপলোড কৰি দিম, আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো, তো আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ পিছত নিশ্চয় আপোনালোকে চব ভিডিঅ' পাই থাকিব, তো ছাবস্ক্ৰাইব কৰিব, থেংক ইউ, অল দ্য বেষ্ট, ডান।